হে এস্পিৰেণ্ট, তুমি যদি নলবাৰী কলেজত এডমিশ্যন ল'ম বুলি ভাবি আছা আৰু BA BSc কি ছাবজেক্ট আছে তাকে লৈ কনফিউজ হয়, তেনেহ'লে মই এই ভিডিঅ'টোত তোমাক কি ছাবজেক্ট আছে, চিট কেপাচিটি কিমান হ'ব, হোষ্টেল আছে নাই, এনেকুৱা সৰু সৰু কথাত এক্সপ্লেইন কৰিম। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। নলবাৰী কলেজখন এখন চৰকাৰী কলেজ হয় আৰু লগতে গুৱাহাটী ইউনিভাৰ্চিটি এফিলেটেড হয়। এতিয়া মই একদম ফটাফট কোৰ্চৰ কথা কওঁ। আৰ্টছত তোমালোকৰ ছাবজেক্ট আছে এছামিজ, সংস্কৃত, ইংলিছ, ইকনমিক্স, এডুকেশ্যন, পলিটিকেল ছায়েন্স, হিষ্ট্ৰী আৰু ফিল'চফি। ছায়েন্সত আছে ফিজিক্স, কেমেষ্ট্ৰি, মেথছ, ষ্টেটিষ্টিক্স, বটানী, জিঅ'লজি, জিঅ'গ্ৰাফী, কম্পিউটাৰ এপ্লিকেশ্যন। এতিয়া মই চিট কেপাচিটিৰ কথা কওঁ। আৰ্টছ আৰু ছায়েন্স একেলগে মিক্স কৰিয়ে কৈছোঁ, তোমালোকে শুনি ল'বা। এছামিছত আছে 50, ইকনমিক্সত 60, ইংলিছত 45, জিঅ'গ্ৰাফীত 35, জিঅ'লজিত মেজৰ ল'ব নোৱাৰা, মাইনৰত আছে 65, হিষ্ট্ৰীত আছে 40, মেথছতো ছেম 40, ফিল'চফিত 50, ফিজিক্সত 40, পলিটিকেল ছায়েন্সত 50, সংস্কৃততো ছেম 50, ষ্টেটিষ্টিক্সত আছে 40 আৰু জুলজিত আছে 40। ইয়াৰ লগতে ইয়াতে BCA আছে, IT মানে ইনফৰমেশ্যন টেকন'লজি আছে আৰু ফিজিকেল এডুকেশ্যন আছে। BCAত তোমালোকৰ টোটেল চিট আছে 30, ITটো 30, ফিজিকেল এডুকেশ্যনতো 30। খৰচ পৰিব এডমিশ্যনত 15,000কৈ BCA আৰু ITত, আৰু ফিজিকেল এডুকেশ্যনত খৰচ হ'ব 20,000। লগতে বহুতে হোষ্টেলৰ কথা জানিব বিচাৰা, তো ইয়াতে গাৰ্লছ হোষ্টেল এখন আছে। ইয়াত এডমিশ্যন ল'বৰ কাৰণে যিবিলাকে সামৰ্থ পৰ্টেলত ফৰ্ম ফিল কৰিছিলা, এতিয়া তোমালোকে কলেজখন চিলেক্ট কৰা, তোমাৰ কিমান মাৰ্ক আহিছে সেইখিনি ফিল কৰিব লাগিব, লগতে কি ছাবজেক্ট পঢ়িব বিচাৰা সেইবিলাক ফিল কৰিব লাগিব। তাৰপিছত তোমাৰ মেৰিট লিষ্ট ওলাব আৰু তোমাৰ নামটো অহাৰ পিছত তোমাৰ যিখিনি এডুকেশ্যনেল ডকুমেণ্টছ আছে, লগতে পাছপৰ্ট চাইজৰ ফটো, কাষ্ট চাৰ্টিফিকেট, এইখিনি লৈ তুমি কলেজত যাব লাগিব। জেৰক্স কৰিও নিব লাগিব, সেইখিনি তুমি ছেল্ফ এটেষ্টেড কৰিব লাগিব। এতিয়া বহুতে মোক পাৰ্চেণ্টেজৰ কথা সোধা যে কিমান মাৰ্ক পালে চিট পাবা, প্ৰায়ভাগে সুধিও আছে। চোৱা, তুমিও নাজানা ময়ো নাজানো কিমান বেছি মাৰ্ক পোৱা ল'ৰা ছোৱালীয়ে ইয়াতে এপ্লাই কৰে। তো এটাই কথা মনত ৰাখিবা, এডমিশ্যন সম্পূৰ্ণ মেৰিটৰ ওপৰত হয়, মানে তোমালোকৰ মাৰ্কৰ ওপৰত। যিমানে বেছি মাৰ্ক আহিব তোমাৰ, সিমানেই তুমি ছেফ থাকিব পাৰা। চ' যিবিলাকে ইয়াতে পঢ়িবা, তোমালোকক মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল। আই হোপ ভিডিঅ'টো যদি ইনফৰ্মেটিভ টাইপ লাগে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা, আৰু কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত জনাবা। এণ্ড থেংকছ ফৰ ৱাচিং।